সন্মানীয় সাংবাদিক বন্ধুসকল, এটা বিষয়ক লৈ মই আচলতে আপোনালোকক ইয়াত নিমন্ত্ৰণ জনাইছিলোঁ। প্ৰথমতে মোৰ লগত আছে আমাৰ প্ৰদেশ কংগ্ৰেছৰ সন্মানীয় উপসভাপতি গুণকান্ত গগৈ ডাঙৰীয়া, লগত আছে আমাৰ ঘনকান্ত চুতীয়া ডাঙৰীয়া প্ৰদেশ কংগ্ৰেছৰ, আৰু লগতে এটা পৰিৱেশৰ সৃষ্টি হৈছে। আপোনালোকে দেখিছে যে নিৰ্বাচন অহাৰ লগে লগে যে বিজেপিৰ কিছুমান নেতা গুণ্ডা সদৃশ ভূমিকা লৈছে, কি চামগুৰিত কওক কি বিহালীত কওক, এই গুণ্ডা সদৃশ ব্যক্তিসকলৰ মুখা খুলিবৰ কাৰণে আচলতে মই আপোনালোকৰ ইয়াত নিমন্ত্ৰণ দিছিলোঁ। যোৱা পৰহি দিনা বিহালীত গৈ বিধায়ক বিজেপি বিধায়ক পদ্ম হাজৰিকাই অলপ গুণ্ডামী কৰা যেন এনেকুৱা লাগিল, যেন তেখেতে এনেকুৱা হ'ল যে নৰ্থ আছামৰ তেখেত এগৰাকী গুণ্ডা, তেখেত ডন, নৰ্থ আছামত আৰু কোনো মানে গৌৰৱ গগৈ ডাঙৰীয়াৰ যাদু নচলে, ভূপেন বৰা ডাঙৰীয়াৰ যাদু নচলে, এখন তেওঁৱেই ডন, পাৰিলে তেওঁ সুধি যাব লাগিব, তেওঁ সুধি ওলাব লাগিব, এনেকুৱা এক ডাইলগ দিয়া যেন মই পালোঁ। সেইকাৰণে মই ততাতয়াকৈ মই বিহালীত গৈছিলোঁ। বিহালীত গৈ বিহালীৰ ৰাইজৰ লগত কথা পাতিলোঁ আৰু বিহালী ৰাইজৰ যি তেওঁক উদ্দেশ্যি কোৱা কথা সেই সম্পৰ্কত মই ক'ব গৈছিলোঁ যে মই প্ৰথমতে ক'ব বিচাৰোঁ যে পদ্ম হাজৰিকা নিজে দিনত গৌমাতা গৌমাতা বুলি কোৱা পদ্ম হাজৰিকাই গৰুৰ ব্যৱসায় কৰিবলগীয়া হয় সেই ব্যক্তিগৰাকীৰ। যদি আমি ইতিহাস খুচৰোঁ, ইতিহাস খুচৰিলে পৃষ্ঠাই পৃষ্ঠাই তেওঁৰ দুৰ্নীতিৰ দস্তাবেজবিলাক খোল খাব। সেইকাৰণে মই পদ্ম হাজৰিকাক কৈছোঁ, তেওঁৰ যে গুণ্ডামী, তেওঁৰ যে ভণ্ডামী, এইবিলাক তেওঁ নিজৰ ঘৰৰ চাৰিবেৰৰ মাজত ৰাখক। বেছি গুণ্ডামী কৰিলে বা বিহালীত গৈ যদি বেছি গুণ্ডামী কৰে, বিহালীৰ ৰাইজে কিন্তু কেনেকৈ গুণ্ডাক বক কৰিব লাগে সেই কথা কিন্তু ভালকৈ জানে। সেই কথা মই বিহালীৰ ৰাইজৰ লগত কথা পাতিছোঁ। মই তেখেতক ক'ব বিচাৰিছোঁ যে এই পদ্ম হাজৰিকা ডাঙৰীয়া এগৰাকী ব্যক্তি, তেওঁ নিজে আঞ্চলিকতাবাদৰ কথা ক'ব বিচাৰিছিলে প্ৰথমতে, কিন্তু অসম আন্দোলনত অসম আন্দোলন কৰি জেলত যোৱা এগৰাকী শিক্ষাগুৰু তেওঁক নকল কৰিব নিদিয়াৰ বাবে তেওঁ চুৰি লৈ গৈ কেনেকুৱা এটা অৱস্থা কৰিছিল, শিক্ষাগুৰুক অপমান কৰিছিল, প্ৰাণে মাৰিবলৈ তেওঁ উদ্যত হৈছিল, সেই কথা এতিয়াও মানুহৰ মনত আছে, সকলোৰে মনত আছে। গতিকে মই তেওঁক কৈছোঁ, তেওঁক আমি যেতিয়া প্ৰত্যুত্তৰ দিছিলোঁ, তেখেতে কৈছে যে কংগ্ৰেছত যিটো দুৰ্নীতি কৰা ব্যক্তিসকল আছে তেওঁলোকৰ টীমত নাই। কিন্তু মই পদ্ম হাজৰিকাক কৈছোঁ যে তেওঁ এটা এটা দুৰ্নীতিৰ পাত এতিয়া লুটি হ'ব, মাত্ৰ এটা বছৰ তিনিমাহ চাৰিমাহ আছে, তাৰপিছত পদ্ম হাজৰিকা যে জেলত যাব লাগিব সেয়া নিশ্চিত। প্ৰথমতে আপোনাক কেইটামান কথা কওঁ, তেওঁৰ আৰু পুৰণা কথা বহুত আছে। এজন বিশ্বজিৎ বৰা বুলি তেখেত বন্ধু আছিল, এই বিশ্বজিৎ বৰাৰ হত্যাকাণ্ড হৈছিল আৰু সেই হত্যাকাণ্ডৰ যদি ফাইল খোলা যায় তেতিয়া গম পোৱা যাব যে পদ্ম হাজৰিকা আচলতে কোন। তেনেকুৱা আৰু তিনিটা হত্যাকাণ্ড আছে, সেই হত্যাকাণ্ডবিলাকৰো ফাইল খোলা হ'ব আৰু ফাইল খুলিলে এই পদ্ম হাজৰিকা কেনেকুৱা ব্যক্তি সেই ব্যক্তি পোহৰলৈ আহিব। মাত্ৰ এটা বছৰ চাৰিমাহ পদ্ম হাজৰিকাৰ হাতত সময় আছে, যেতিয়ালৈকে বিজেপি আছে তেওঁ বাচি থাকিব, যিদিনা বিজেপি যাব, কংগ্ৰেছ দলৰ নেতৃত্বত চৰকাৰ হ'ব, সেইদিনা পদ্ম হাজৰিকাই গম পাব। তেওঁক আমি গুণ্ডা বুলি এইকাৰণে ক'ব লাগে হৈছে, কাৰণ জনপ্ৰতিনিধি হৈ যদি হাতত ৰাইফল লৈ মানুহক মাৰিবলৈ যায় তেতিয়াহ'লে সেই ব্যক্তিক গুণ্ডাত বাদে বেলেগ একো কোৱা নহয়। সেইকাৰণে কৈছোঁ যে তেওঁ যে গুণ্ডামী কৰা বুলি কৈছে আৰু তেওঁ কৈছে যে গুণ্ডামী কৰিব, আঞ্চলিকতাবাদৰ নামত গুণ্ডামী বোলে এশবাৰ কৰিম বুলি কৈছে। সেইকাৰণে কৈছোঁ তেওঁৰ যে আঞ্চলিকতাবাদ, সেই আঞ্চলিকতাবাদ যে ভণ্ডামী আছিল সেই কথাও পৰলৈ আহিব লাগে, কাৰণ তেওঁ নিজে অগপ দলৰ পতাকা ভৰিৰে মোহাৰি বিজেপিৰ পতাকা জামুগুৰি হাতৰ এ জি পি অফিচত তেওঁ লগাইছিলে। গতিকে সেইগৰাকী মানে ভুৱা আঞ্চলিকতাবাদী নেতাই যেতিয়া আঞ্চলিকতাবাদৰ হৈ গুণ্ডামী কৰিম বুলি তেওঁ দম্বালি মাৰে, তেতিয়া তেওঁক প্ৰত্যুত্তৰ দিয়াৰ কাৰণে আমি সাজু আছোঁ। লগতে ক'ব বিচাৰিছোঁ যে তেওঁ এতিয়া উত্তৰ দিয়ক যে তেওঁ যে কাম কৰিছে, আমাক দুৰ্নীতিৰ কথা কৈছে, তেওঁ যে কন্যকা নামৰ যি তেওঁ সমবায় চলাই থকা বুলি কৈছে, সেই সমবায় নে প্ৰাইভেট লিমিটেড, সেইটো তেখেতে প্ৰথম স্পষ্ট কৰক। তেখেতৰ যদি সাহস আছে, তেখেতে 24 ঘণ্টাৰ ভিতৰত কন্যাকা সমবায় সমিতিত থকা প্ৰতিগৰাকী বিষয়ববীয়াৰ নাম, সঞ্চালকৰ নাম, পৰিচালকৰ নাম তেখেতে ৰাজহুৱা কৰক যদি সাহস আছে। এই যে চৰকাৰী মাটি 1100 বিঘা মাটি যে দখল কৰিছে, সেই কাৰ নামত সেই মাটিখিনি আছে, সেইখিনি কথাও পদ্ম হাজৰিকাই ভালকৈ স্পষ্ট কৰক। গৰুখুটিৰ প্ৰকল্পৰ নামত যি দুৰ্নীতি কৰিছে, এই যে 90 জনী গীৰ গাই কোনোবা ৰাজনৈতিক নেতাৰ ঘৰলৈ যোৱা বুলি যেতিয়া আমাৰ RTI তথ্যত আহিছিল, সেই কথাবিলাক তেওঁ ৰাজহুৱা কৰক, কাৰ কাৰ ঘৰলৈ গৈছিলে, ক'ৰ পৰা গীৰ গাইবিলাক নোহোৱা হ'ল,
এক একজনী গিৰগাৰ মাত্ৰ 50 গ্ৰাম গাখীৰ ওলোৱাৰ দৰে যিবিলাক ঘটনা পৰিঘটনা হৈছে, এই যে কোটি কোটি টকা প্ৰকল্পৰ নামত যে গৰুৰ নামত বিজনেছ কৰিছে যে পদ্ম হাজৰিকাই, তেওঁ স্পষ্ট কৰক এইটো কথা। আৰু তেতিয়া মই পদ্ম হাজৰিকাক এতিয়া শেষত ক'ম যে পদ্ম হাজৰিকা ডাঙৰীয়া, তোমাৰ আপোনাৰ যি দম্বালি মাৰা যি চৰিত্ৰ, যে গুণ্ডামী কৰা যি চৰিত্ৰ, সেই দিন উকলিল, মাত্ৰ এটা বছৰ 4 মাহ আছে। আৰু মই এতিয়াই কৈছোঁ, মই নিজে বিহালীত গৈছিলোঁ, তেওঁক বিহালীত গৈ এইখিনিও কৈছোঁ যে মই বিহালীত গৈ তেওঁৰ গুণ্ডামী চাম, জামুগুৰি হাতত গৈ তেওঁৰ অঞ্চলত কন্যাকৰ সন্মুখত বহি মই তেওঁক কৈ আহিছোঁ যে তোমাৰ সেই গুণ্ডামী তোমাৰ চাৰিবেৰৰ মাজত ৰখা, আৰু বিহালীত কমচে কম এই ইলেকশ্যনৰ মাজত আৰু বিহালীত গৈ বিহালীবাসীক ধমকি দিবলৈ বা গুণ্ডামী কৰিবলৈ নাযাব। বিহালীবাসী কিন্তু ভালকৈ জানে যে পদ্ম হাজৰিকাৰ দৰে এগৰাকী গুণ্ডাক কেনেকৈ বশ কৰিব লাগে সেইটো কথা ভালকৈ জানে। গতিকে দিনত হ'লে গোমাতা, ৰাতি হ'লে গো কাটা নীতিৰ যি বিজেপিৰ নীতি, সেয়াও আমি আজি দুদিন পিছত 2 তাৰিখে আমি ইয়াৰ পিছত এই ৰাজহুৱা কৰিম। মই জাষ্ট ট্ৰেইলাৰ হিচাপে আপোনাক কৈছোঁ যে এই যে আপোনালোকে শুনি আছে 13 মাইলত চামগুৰিত যে বিজেপিয়ে মিয়াৰ ভৰি চেলিকিবলগীয়া হৈছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই, সেই কথাও আপোনালোকক আমি ৰাজহুৱা কৰিম। কাৰ ঘৰত গৰু কটা হৈছিল, কাৰ মাটিত গৰু কটা হৈছিল, কিমানজনী গৰু কটা হৈছিল, কাৰ নিৰ্দেশত হৈছিল, কোনখিনি ঠাইত হৈছিল, সমগ্ৰ আপোনালোকক 2 তাৰিখে ৰাজহুৱাভাৱে আমি জনাম। আৰু তেতিয়া এই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ দিনত হ'লে গোমাতা, ৰাতি হ'লে যে গো কটা নীতি, সেই নীতি স্পষ্ট হৈ পৰিব। ধন্যবাদ।